잠깐만 손 넘보면 키만우 이거 이 아이고 비시든 나요 비시든 네 헬리콥터 네네네 दिनैनि नैबे भिडिअ'आ एसे बेलेग जागोन रायजोफोर नायग्रोदो ओमफ्रायसो बुंगोन 잠깐만 손 넘보면 키만우 이 잠깐 불복 이 자가 내 라스트 자가 나타 이 풀풀로 রিজেক্ট করছে এ তো কি জানে আবেলি 7টা হলে মাল খাবো গাড়ী লৈ পেলাই ঘূৰিব পাত্ৰ ল'ব কাৰোবাৰ ধম দিব কাৰোবাৰ ঘৰত পাত্ৰ পেলাব এইটোৱে তাৰ কাম আৰু একো নাই ৰাস্তাৰ কিবা নিচিনা হৈ গ'ল মানুহটো নাই মই চন্দনক কৈছিলোঁ আপুনি আহক এই সময়তে বিৰাট ডাঙৰ লিডাৰ মই MP টিকেট পাম মই কিয় যাম থাক তই পাব চন্দনক কেনেকৈ কনচিডাৰ কৰিব এই কি কয় ৰংবিৰা প্ৰমোদ ইউজি প্ৰমোদ লৰেন্স মাউথি ইহঁতি জানে না চন্দন কি বস্তু চন্দন কি বস্তু ইহঁতে চব জানে চন্দনক কেনেকৈ ল'ব এইটোতো আচৰিত কথা এইটো জাম্বা বুৰ্বক কেৰিয়াৰ বেন হ'ল লাগে ইউপিপিএলতো সি বেনে এনেই নামতে আছে এনেই যাব কোনোবা মিটিঙত খাম্ফা বা ইউপিপিএল এই চন্দনক মাতে নেকি প্ৰমোদ বৰাই দেখাই দিয়কচোন ইহঁতে শুনি পেলাই নিজে পিছে পিছে যায় নামাতে ইহঁতক জানে নামাতে ইউপিপিএলৰ কিবা মিটিং আছে বুলি আহক বুলি লেটাৰ একটা দেখাই দিয়কচোন চন্দনৰ নামত বা খাম্ফাৰ নামত মিটিংটো আজিকালি ক'ত মিটিং হ'ব নহ'ব এইবিলাক ছ'চিয়েল মিডিয়াত ওলায়ে এইটোকে শুনি পেলাই পিছে পিছে দৌৰি যায় ইহঁতে এইটোৱে নাই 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 কাৰো ক্ষমতা বিফেপ বাদে বেলেগ নাই তাই এইবাৰ উৰিব মানে ফাইনাল যোৱাকালি কথা পাতিছে মোৰ লগত খালি তেল ভৰাব লাগে বাকী আহিব এই আহিব বেছিদিন নাই আৰু বেছিদিন নাই আহিব সোনকালে আহিব দে হেলিকপ্টাৰ नोंथांमोना नुनो मोनबाय हेलिकप्टारनि खौरां बेसेबांबा बड'लेण्ड गेस्ट हाउसफोर मेडिकेलफोर लामा सामा लाइन गैयि हादान एरियायाव लाइन हरनाय ओमफ्रायहाय मेडिकेलफोरखौबो बुंखाबाय आं स्कुलफोर हस्पिटाल्सफोर बानायनायफोरनि उनावबो नामानो गैबावा फरायसालिमाफोर बानायनायनि उनाव ओमफ्राय बेयावनो सोरबा बुंबावो एक्सेट्रा माब्रै जाथावो मालाबा साननानै नायोब्ला